নমস্কাৰ, মই দুৰ্গাচাৰ্য। মই পেইণ্টিং কাম ইলাষ্ট্ৰেশ্যন পেইণ্টাৰ বা ইলাষ্ট্ৰেটৰ বুলি ক'ব পৰা যায় মোক, কিয়নো মই ডিগ্ৰী কৰিছিলোঁ পেইণ্টিঙত আৰু এম এছ ইউনিভাৰ্চিটি বৰোদাৰ পৰা মই স্পেচিয়েলাইজড ইলাষ্ট্ৰেশ্যনত। মই বৰ্তমান চৰকাৰী চাকৰিকলীয়া মহাবিদ্যালয়ত শিক্ষকতা কৰি আছোঁ ব্যৱহাৰিক কলা বিভাগত। মোৰ যদিও মই চিত্ৰশিল্পী, তথাপিও চিত্ৰশিল্পী বুলি ক'লে যিটো পেইণ্টাৰ বুলি কয়, তথাপিও মই যিহেতু ইলাষ্ট্ৰেশ্যনত মোৰ স্পেচিয়েলাইজ, মই সৰুৰে পৰা ইলাষ্ট্ৰেশ্যন কৰি ভাল পাওঁ আৰু মই সেইটো নৰ্থ ইষ্টৰ পৰা এই হেৰিত এইটো ছাবজেক্টত পষ্ট গ্ৰেজুৱেশ্যন কৰা ময়ে প্ৰথম। আৰু কোনো মই নিজে নাজানিছিলোঁ আচলতে ইলাষ্ট্ৰেশ্যন কাক কয়। যেতিয়া মোক এজন মোৰ টিচাৰে ক'লে যে তুমি কৰা কামবিলাক ইলাষ্ট্ৰেশ্যন বুলি কৈ এটা ছাবজেক্ট আছে, সেইটো তুমি বৰগাত পঢ়িবলৈ পায়, আৰু ঈশ্বৰৰ কৃপাত মই বহুত নিজৰ মন লগাই মই কাম কৰিলোঁ আৰু মই অতি কৃতজ্ঞতাৰে তাৰ পৰা পাছ কৰিলোঁ। ইলাষ্ট্ৰেশ্যন মানে যদি সোধে যে ইলাষ্ট্ৰেশ্যন কাক কয়, তো ইলাষ্ট্ৰেশ্যন হৈছে কি, আপোনাৰ এখন নাটকৰ এটা চিত্ৰৰূপ বুলি ধৰক। এখন নাটক আপুনি নিজে সৃষ্টি কৰিব লাগিব। তাৰমানে কি হয়, ছবি আঁকিলে ইলাষ্ট্ৰেশ্যন হয়। ইলাষ্ট্ৰেশ্যন বুলি কোৱাৰ লগে লগে আপুনি এখন নাটক সৃষ্টি কৰিব লাগে। আপোনাক স্ক্ৰিপ্ট, আমি নেশ্যনেল লুকট্ৰাষ্টত যেতিয়া কিতাপবোৰ হয় তেতিয়া স্ক্ৰিপ্টটো আমাক দিয়ে। স্ক্ৰিপ্টটো বহুত কম থাকে, এক লাইন মাত্ৰ লিখা থাকিব বা দুই লাইন লিখা থাকিব। এক লাইন বা দুই লাইনত আপুনি গোটেই এটমস্ফিয়াৰটো ক্ৰিয়েট কৰিব লাগিব। তাৰ বডি লেংগুৱেজ কেনেকুৱা হ'ব, এক্সপ্ৰেশ্যন কেনেকুৱা হ'ব, একশ্যন আছে নে নাই, ফিচাৰ্ছ কেনেকুৱা হ'ব, আপোনাৰ পাৰিপাৰ্শ্বিক হেৰি কেনেকুৱা হ'ব, আপোনাৰ আৰ্কিটেকচাৰ কেনেকুৱা হ'ব, কাপোৰৰ ড্ৰেপাৰী কেনেকুৱা হ'ব, কি কাপোৰ পিন্ধিব নিপিন্ধিব, আপুনি তাতে এক্টৰ, আপুনি ডিৰেক্টৰ, খালি প্ৰডিউচাৰ নহয় আপুনি, তো গোটেইখিনি কাম আপুনি কৰিব লাগিব। আপোনাক সেই গোটেইখিনি কাম আপুনি প্ৰথমতে জানি ল'ব লাগিব যে এখন নাটক কৰিবৰ কাৰণে আপুনি কৰিব, নাটকখনত কি কি হ'ব পাৰে, সঁচা মিছা বিচাৰ কথা, যে কোনোবা এটা কাহিনী এটা কৈছে, কাহিনীটোক চিত্ৰৰূপ দিবৰ কাৰণে কি মানে বডি লেংগুৱেজ বা এজন নাটক এজন এক্টৰে এক্টিং কৰে, সেই এক্টিং কৰাটো আপুনি ছবিয়ে দেখুৱাব লাগিব যে এজন এক্টৰে এক্টিং কৰিছে, সেই এক্টিংটো এক্টিং নহয়, সেইটো সঁচা, আৰু সঁচাটো আপুনি ছবিয়ে বুজাব পাৰিব লাগিব। সেইখিনি কৰিবৰ কাৰণে অকল আপুনি ছবি ভাল আঁকিবলৈ নহ'ব, লগত এইখিনি বস্তুৰ দৰকাৰ। জীৱনত কেইটামান বৰ বিশেষ কাম মই কৰিবলৈ মোৰ পাইছোঁ, যেনেকৈ 2002ত ইউনাইটেড নেশ্যনৰ এটা কাম হেৰি হৈছিলে, চন্দ্ৰখন কাণ্ট্ৰিৰ বিৰাট ডাঙৰ কনফাৰেঞ্চ এখন হৈছিলে পাৰু ভূটানত। তাতে টোটেল 50,000তকৈও বেছি ডেলিগেটছ অল অভাৰ ৱৰ্ল্ডৰ পৰা আছে চন্দ্ৰখন কাণ্ট্ৰিটো, তাৰ ভিতৰত লোকেলো কিছু আছিলে, আমাৰ ইণ্ডিয়াৰ পৰা আঠজন স্কলাৰ গৈছিলে, তাৰ ভিতৰত আমাৰ যিটো গ্ৰুপ আছিলে মিচিং লিংক বুলি, তাৰ আণ্ডাৰ গৈছিলোঁ মই। মোক ছিলেক্ট কৰিছিলে, মই তেতিয়া চেণ্টাৰ ফৰ এনভাইৰনমেণ্ট এডুকেশ্যন, তাতে মই ইলাষ্ট্ৰেশ্যনৰ কিছু কাম কৰিছিলোঁ। আৰু সেই কাম মই তাৰ আগতে আৰু এটা কথা কৈ যাওঁ, মই নেশ্যনেল চেণ্টিনেল ইংলিছ যিখন নিউজ পেপাৰ আজিৰ অসম চেণ্টিনেল দংগোচা এনেকৈ এটা গ্ৰুপত মই 14 বছৰ ধৰি কাম কৰিছোঁ। তাৰপৰা 2005ত মই হেৰি ইউনিচেফৰ মোক ৰিচাৰ্চ পাৰ্চন হিচাপে মোক হেৰিলে মাতিলে উৰিষ্যা ভুৱনেশ্বৰ, তাতে মই বুক ডেভেলপমেণ্টৰ সেইখিনি কাম কৰিলোঁ। তাৰোপৰি মোৰ
ইমেনৰ মই তিনিখনমান কৰিছোঁ, গোৱাত কৰিছোঁ, ভূটানত কৰিছোঁ, তাৰপিছতে এনেধৰণৰ দিল্লীটো কৰিছোঁ, পণ্ডিচেৰী, এনেকুৱা ধৰণৰ বহুত জেগাত মোক মাতি লৈ যায়। মই তেখেতসকলৰ এম্পেলেনত মাষ্টাৰ প্লেনত সোমাই গ'লোঁ। তাৰপিছতে নেশ্যনেল বুক ট্ৰাষ্টৰ মাষ্টাৰ প্লেনৰ আৰ্টিষ্ট হিচাপে মই যিটো ধৰক 96ৰ পৰা আজিলৈকে কৰি আছোঁ, মোৰ এতিয়ালৈকে 18খন কিতাপ ওলাইছে। তাৰে 2খন কিতাপ বিদেশত চলে, যেনে ধৰি লওক জাপান, কোৰিয়া আৰু এইটো কি এখন কাণ্ট্ৰি আছিলে, মালয়েছিয়া হ'বলা, এই তিনিখন কাণ্ট্ৰিত তেনেকুৱা তেনেকুৱা লেংগুৱেজত এইটো ট্ৰান্সলেট কৰি গৈছে। আৰু এটা ডাঙৰ কথাটো হৈছে, 2013ত অল অভাৰ ইণ্ডিয়াৰ 10জন ইলাষ্ট্ৰেটৰক ছিলেক্ট কৰিছিলে, বলগনা আছিলে, কয় বলনীয়া বুলি, সেইটো হৈছে ইটালী, তাৰ কাৰণে ছিলেকশ্যন পাইছিলোঁ। মোৰ 2খন কিতাপ হৈছিলে তালৈ, এখনৰ নাম আছিলে ফৰ এভাৰ ফ্ৰেণ্ডছ আৰু এখনৰ নাম হৈছে হেৰি হুইছাৰ, এই 2খন কিতাপ তাৰপৰা ইটালীৰ কাৰণে ছিলেকশ্যন পাইছিলে। এইটো এটা মোৰ কাৰণে খুব ডাঙৰ কথা আৰু ইউনৰ প্ৰকাশ কৰাটো। আৰু এটা, মই দিল্লী মেগ্ৰ' হিল, এইটো কোনো অসমীয়া ল'ৰাই কৰা নাই আজিলৈকে, মেগ্ৰ' হিলৰ মই 5খনকৈ ছিৰিজ এটাৰ কাম কৰিছিলোঁ। তাৰ মানে আৰ্থিকভাৱে মোক বহুত টনকিয়াল কৰিলে, এইটো কিয়নো মই কমিশ্যন এইটো ৰয়েলটি ছিষ্টেমত কাম কৰিছিলোঁ, এই প্ৰথম কাম কৰিছিলোঁ ৰয়েলটি ছিষ্টেম। মই নাজানিছিলোঁ ৰয়েলটি কি বস্তু, ৰয়েলটি ছিষ্টেমত কাম কৰাৰ কাৰণে এইটো আপোনাৰ পে'মেণ্টটো যথেষ্ট ভাল হয়, আপুনি একবাৰেই কাম কৰিব লাগে, বছৰ বছৰ আপুনি পইচাটো পাই থাকে, তেনেধৰণৰ। আৰু মোৰ কালেকশ্যন আপোনাৰ মোৰ গভৰ্ণৰ হাউচত আছে মোৰ কাম, তাৰপিছতে দিল্লীৰ আছাম হাউচত আছে মোৰ পেইণ্টিং বহুতকেইখন আছে, তাৰপিছতে আপোনাৰ এই যে ভূপেন হাজৰিকা সমাধি ক্ষেত্ৰ, তাতে যিটো হেৰি আছে, তাতে গেলেৰীৰ নিচিনা তাতে ছবি আঁকিছে। আৰু বিশেষকৈ 2013ত আৰু এটা কাম কৰিছিলোঁ মই, মহাবন্ধা যোৰহাটৰ চুকাফা সমন্বয় ক্ষেত্ৰত এটা গেলেৰী আছে কমপ্লিট, মানে আৰ্ট গেলেৰী, এই গেলেৰীটো গোটেইখিনি ছবিয়ে মই অঁকা। বুলি মই পাহৰি গৈছোঁ, এই 33তম নেশ্যনেল গেম যে হৈছিলে অসমত, ৰংমন বুলি গড়পোৱালি এটা দি পেলাই মেচখন বনোৱা হৈছিলে, 100 days টো গ'ল, তাৰমানে 100 দিনৰ পৰা যেতিয়া কাউণ্টিং হৈছিলে তেতিয়াৰ পৰা মোৰ ছবি ষ্টাৰ্ট হৈছে তাত। তাতে 100 days টো গ' বুলি যিটো আছিলে হাতত টৰ্চ তুলি পিনে ৰংমন দৌৰি যোৱা, তাৰপৰা মোৰ ছবি ষ্টাৰ্ট হৈছিলে। এইবোৰ আপোনালোকে চবেই দেখা পাইছে, মস্ত মস্ত হৰ্ডিঙত আছিলে, ৰংমনে হাত দুখন মেলি আছে জাৰ্চি পিন্ধি আৰু ভৰিৰ তলত এটা ফুটবল আছে। তো মোৰ এইটো চিন্তাধাৰা আছিল যে ৰংমনে তাত প্ৰথম যিটো মেচকট আছিল তাতে পেপা চেপা লগাই দি পেলাই, মই বোলো ৰংমনেতো বিহু মাৰিবলৈ যোৱা নাই, খেলিবলৈ গৈছে, সেইকাৰণে ৰংমনক মই স্পৰ্টিং এটা লুক আনিবৰ কাৰণে এইটো কাম কৰিছিলোঁ। আৰু তাৰপিছত যিমান ইভেণ্ট আছে, ৰয়িং আছে, ফেঞ্চিং আছে, বক্সিং আছে, চাইক্লিং, তাৰপিছতে ৰাম, এইবোৰ যিমান আছে চবৰে ইভেণ্টবিলাকৰ মই ড্ৰয়িং কৰিছিলোঁ, চুইমিং টুইমিঙো আছে, সেইবোৰ গোটেই অসমতে ধৰিছোঁ। কিন্তু এটা দুখ লগা কথা যে কিন্তু কোনে নাজানিলে যে এইটো কৰিয়ে কমে, সেইটো মই কৰিছিলোঁ। অসমৰ চিত্ৰকলা জগতখনত শিল্পী দুৰ্লভ ভট্টাচাৰ্যৰ অলংকৰণ বা ইলাষ্ট্ৰেশ্যনৰ বাবে এটি সুকীয়া পৰিচয় আছে। আমি এইগৰাকী শিল্পীলৈ শুভেচ্ছা জ্ঞাপন কৰিলোঁ।